নমস্কার আপোনাক স্বাগতম জানাইছো প্রাইম টাইম 18 লৈ স্টুডিওত মই কৃপাঞ্চল রাজবংশী আৰম্ভ কৰিবলৈ লৈছো এটা ব্রেকিং নিউজৰে খেহতিয়া খবৰটোৰে আৰম্ভ কৰিছো ৰাকেশ পালৰ জামিন আবেদন নাকচ কৰাৰ খবৰ আহিছে খেহতিয়া কৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে জামিন আবেদন ভঙাগৰ থানাৰ গোচৰত ন্যায়ালয়ে নাকচ কৰিছে জামিন আবেদন আবেদন নাকচৰ লগতে আদালতে জাৰি কৰিছে বহুতো নীতি নিৰ্দেশনা ছমাহৰ ভিতৰত গোচৰ নিষ্পত্তিৰ নিৰ্দেশ ন্যায়ালয়ৰ ন্যায়ালয়ৰ নিৰ্দেশত পুনৰবাৰ মুখ ঠেকা চাখাইছে এপিএছচিক এপিএছ RPSC লৈ পৰ্যবেক্ষিত কৰি ৰঙাঘৰৰ ভাত খোৱাৰ ৰাকেশ পালে খেহতীয়া কৈ আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছো খবৰটো ৰাকেশ পালৰ জামিন আবেদন নাকচ কৰাৰ খবৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে জামিন আবেদন ভঙাগড় থানাৰ গোচৰত ন্যায়ালয়ে নাকচ কৰিছে জামিন আবেদন আবেদন নাকচৰ লগতে আদালতে জাৰি কৰিছে বহু নীতি নিৰ্দেশনা ছমাহৰ ভিতৰত গোচৰ নিষ্পত্তিৰ নিৰ্দেশ দিছে ন্যায়ালয়ে ন্যায়ালয়ৰ নিৰ্দেশত পুনৰবাৰ মুখ ঠেকা চাখাইছে এপিএছচিক RPSC লৈ পৰ্যবেক্ষিত কৰি ৰঙাঘৰৰ ভাত খোৱা ৰাকেশ পালে দ্বিতীয়টো শেহতীয়া খবৰ তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা অহা খবৰটোৰ কথা জনাব বিচাৰিছো ছাত্ৰই আত্মহনন কৰিছে বিশ্ববিদ্যালয়ৰ চৌহদৰ ভিতৰতে আত্মহত্যা কৰিছে ছাত্ৰই মৃত ছাত্ৰজনৰ নাম আদিত্য তাঁতী ডিব্ৰুগড়ত ঘৰ আদিত্য তাঁতীৰ পাটকাই মেন্স হোষ্টেলৰ 224 নং কোঠাৰ আৱাসী আছিল আদিত্য চিভিল ইঞ্জিনিয়াৰিঙৰ সপ্তম ষাণমাসিকত অধ্যয়নৰত আছিল আদিত্য ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে শেহতীয়াকৈ জনাবলৈ লৈছো এইটো খবৰ তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা অহা ধাৰাবাহিকভাৱে এনেধৰণৰ দুঃখবৰ আহিছে অপৰাধজনিত খবৰ আহিছে ছাত্ৰ এগৰাকী আত্মহনন কৰিছে কাৰণ কি এতিয়ালৈকে ধৰিব পৰা হোৱা নাই কিন্তু শেহতীয়াকৈ খবৰটো জনাইছো বিশ্ববিদ্যালয়ৰ চৌহদৰ ভিতৰতে আত্মহত্যা কৰিছে ছাত্ৰই আৰু ছাত্ৰগৰাকীৰ নাম আদিত্য তাঁতী ডিব্ৰুগড়ৰ পৰা আহিছিল ছাত্ৰগৰাকীয়ে পঢ়িবলৈ তাত হোষ্টেলত থাকি পঢ়া শুনা কৰিছিল পাটকাই মেন্স হোষ্টেলত আছিল 224 নং কোঠাৰ আৱাসী আছিল আদিত্য চিভিল ইঞ্জিনিয়াৰিঙৰ সপ্তম ষাণমাসিকত অধ্যয়নৰত আছিল আদিত্য ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে পৰিয়ালৰ লোকক খবৰ দিয়া হৈছে তেওঁলোকো আহি ইতিমধ্যে উপস্থিত হ'ব মৰণোত্তৰ পৰীক্ষা কৰিব লগা হ'ব পৰৱৰ্তী সময়তে ঘটনাটোক লৈ কি আপডেট আহে আমি জনাবলৈ চেষ্টা কৰিম News18ৰ দৰ্শকক ছয় জনগোষ্ঠীৰ তীব্ৰ প্ৰতিবাদৰ মাজতে জনজাতিকৰণৰ সন্দৰ্ভত স্থিতি স্পষ্ট কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম চৰকাৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সমৰ্থন কৰে আৰু এই সন্দৰ্ভত কেবিনেটতো সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু ৰূপায়ণৰ ক্ষেত্ৰত কিছু জটিলতা সৃষ্টি হোৱাৰ বাবেহে জনজাতিকৰণ সম্ভৱ হোৱা নাই বুলি দিল্লীত মন্তব্য কৰিছে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে এই জটিলতাসমূহ আঁতৰিলে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ ঘোষণা হ'ব বুলি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে জনজাতিকৰণৰ বিধেয়কক ৰাজ্যসভাতো উত্থাপন হৈছে বুলি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এফালে যদি আমি সেই খবৰ দেখুৱাইছো মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱা হয় ভাষ্য আনফালে সংগঠনসমূহ এতিয়াও লৈকে তেওঁলোকক সন্মান কৰিব পৰা যোৱা নাই তেওঁলোকে এতিয়াও প্ৰতিবাদ অব্যাহত ৰাখিছে আমি আকৌ এবাৰ সেই খবৰটো জনাবলৈ চেষ্টা কৰিছোঁ ছয় জনগোষ্ঠীক লৈ তীব্ৰ প্ৰতিবাদ চলি আছে ৰাজ্যৰ কেওকাষে তেনেকুৱা সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যে অসম চৰকাৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সমৰ্থন কৰে কিন্তু এই সন্দৰ্ভত কেবিনেটত সিদ্ধান্তও গ্ৰহণ কৰিছে ৰূপায়ণৰ ক্ষেত্ৰত কিছু জটিলতা সৃষ্টি হোৱাৰ বাবেহে জনজাতিকৰণ সম্ভৱ হোৱা নাই স্পষ্ট যে ছয় জনগোষ্ঠীৰ যিটো জনজাতিকৰণ তাক অসম চৰকাৰে সমৰ্থন কৰে আৰু অসম চৰকাৰেও তাক বিচাৰে কিন্তু তাত ৰূপায়ণৰ ক্ষেত্ৰত থকা জটিলতাসমূহ আঁতৰাবলৈ চেষ্টা কৰি থকা হৈছে আৰু যেতিয়াই জটিলতাসমূহ আঁতৰিব তাক তেতিয়াই আমি জনজাতিকৰণৰ ক্ষেত্ৰত আগুৱাই যাব পাৰিম কাৰণ কেবিনেটত ইতিমধ্যে সিদ্ধান্ত হৈ আছে আৰু ৰাজ্যসভা পৰ্যন্ত বিল গৈ পাইছেগৈ খালি ৰূপায়ণৰ ক্ষেত্ৰত হোৱা জটিলতাসমূহ আঁতৰাবলৈ চেষ্টা কৰি থকা হৈছে আনফালে মুখ্যমন্ত্ৰীয়ে দিল্লীত জনজাতিকৰণ সমৰ্থন কৰে বুলি ঘোষণা কৰে